zolize kuri diagat yuni revel koni bukute zolize abe zobe mur bukute dum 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 ura. অন্য ফিডিঅ'লৈ যোৱাকালিতো কালী পূজা গ'ল, কিন্তু আমি সকলোৱে ভাবোঁ দেৱালী দুদিন নহয়, দেৱালী হৈছে একদিন, প্ৰথম দিনা হৈছে কালী পূজা, তাৰে পিছদিনা হৈছে দীপাৱলী। সেইকাৰণে মই কালী পূজাৰ দিনা ভিডিঅ' বনোৱা নহ'ল, মানে কুকুৰ দিয়া যোৱা নাই আৰু ঘৰতে কিছুমান কাম কৰিলোঁ। আৰু আজি হৈছে দীপাৱলী, আজি দীপাৱলীত কেনেকুৱা কেনেকুৱা হয় আপোনালোকক দেখাওঁ। আৰু বাকী কুকুৰ নাযাওঁ, মানে এইবাৰ বস্তুটো হেমাকা, চব হেমাকা। এবাৰ আমাৰ গাঁওখনতো অকণমান হেমিকি আছে, কিন্তু তিতা হ'লেও কিন্তু একদম পুৰা মজা কিছুমান বনাইছিলে, সেইখিনি আমি চাওঁ ব'লক। আৰু ৰ'বক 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 ৰ'বক, মাজতে এটা কথা কৈ দিওঁ, মানে মইতো আমাৰ গাঁৱৰ বস্তু নিদিমে, কিন্তু এনেকুৱা মই মোবাইলতো পাই আছোঁ, মানে ফেচবুক, ইনষ্টাগ্ৰাম, ইউটিউবত এনেকুৱা পাইছোঁ, মানে আমাৰ গুৱাহাটীতো কিছুমান বিভিন্ন ধৰণৰ ঠাইত বঢ়িয়া বঢ়িয়া বস্তু কাম কৰিছে, মানে ক'ৰবাত বোমা মাৰিছে, আতচবাজি দেখাইছে, ক'ৰবাত হাজাৰী লগাই দিছে, মানে হাজাৰটা একদম ফটকা ফুটাইছে, সেইগিলাও মই পাইছোঁ, সেইগিলাও মই তাৰে মাজত সোমাই দিম, আপোনালোকে চাওক, কেতিয়াও এটা বম ভিডিঅ'। আৰু মই এইবাৰ মন্দিৰত যাইছোঁ, আমি লগৰকেইটাই মিলি মানে খানা খাম না, মন্দিৰত খানা খাম, এইকেইদিনৰ ভিতৰত কাটি মাত বোলে মন্দিৰ যাবলৈ, তাতে আমি মন্দিৰতো যাম আৰু খানা খাম, তাৰো ভিডিঅ' এই ভিডিঅ'টোৰ পিছত আহিব। এতিয়া এই ভিডিঅ'টো এনজয় কৰক, অ'কে। চাওক কি বোম বনাইছো না, দেখিছেনে? এফালে চাওক, মামাহঁতৰ ঘৰত চাওক, দেখিছে কি দিছো একদম, এই গছৰ ওপৰক লৈ একদম। A few moments later. উজনি ৰেল খনি বুকুতে চলিছে, নামনিৰে ধুমুহা মোৰ মনতে বলিছে, ৰেল খনি বুকুতে চলিছে, নামনিৰে ধুমুহা মোৰ মনতে বলিছে, দেখিলো তোমাক কেৱল দেহতে থাকিলে জুই, আবেশে আবেশে গৈ নাথাকো বাৰু, লাগিব লাগিব তোমাকে, ঝক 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 ৰেল চবে চবে মোৰ বুকুতে, ঝুম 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 ঝুমুৰা মোৰ মনতে ভৰিছে, উজনিৰে ৰেল কণি বুকুতে চলিছে, নামনিৰে ঝুমুৰা মোৰ মনতে ভৰিছে, উজনিৰে ৰেল খেৰে ৰঙা তিয়ামো কান্দি শুনাচোন তোৰে তিজুৰ, পদাখৰে ৰঙে আমনিহে আনে, আগুনি মনত কিনো জিৰণি নিদিয়ে, বন্ধ মৰমে ধৰি কাঢ়িব, হাবি থুপি ৰাখি দে ৰুহুকে ধৰিব, তুলি দিয়া গাছি হিগা দে, উজনিৰে ৰেল খনি বুকুতে চলিছে, নামনিৰে ধুমুহা মোৰ মনতে বলিছে, উজনিৰে ৰেল খনি।
গৈ গ'ল দীপাৱলী। আজি লাষ্ট মানে প্ৰথম দিনাটো গম পালে, প্ৰথম দিনা মই নবনালো কিয়, সেইদিনা কয় কালী পূজা, আজি আহিছে দীপাৱলী। সেইকাৰণে ইমান ধুনীয়াকৈ সজাইছোঁ আপোনালোকক দেখাবক লাগে, আৰু বিভিন্ন ধৰণৰ দেখালোঁ, আমাৰ গাঁওখনকে দেখাইছোঁ কেনেকুৱা, আগতকৈ বহুত কমকৈ কিন্তু ভাল লগা কৰিছে। আৰু লাষ্টলৈকে আপোনালোকক কৈ দিওঁ হেপী দীপাৱলী আজিলৈ, বাই বাই। নেক্সট ভিডিঅ' আহি থাকিব অতি সোনকালে, বাই বাই।